ভঙাগড় থানাত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিৰুদ্ধে কংগ্ৰেছৰ এজাহাৰ অৰুণোদয় আঁচনি সন্দৰ্ভত বিজেপি সভাপতি ভৱেশ কলিতাই কৰা মন্তব্যৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে অসম প্ৰদেশ কংগ্ৰেছে অৰুণোদয় লাভ কৰিবলৈ বিজেপিৰ প্ৰাথমিক সদস্য হ'ব লাগিব আৰু বিজেপিৰ সদস্য নহ'লে অৰুণোদয় আঁচনি লাভ নকৰিব বুলি ৰঙিয়াত বিজেপি সভাপতি ভৱেশ কলিতাই কৰা মন্তব্যৰ বিৰুদ্ধে ৰুজু কৰিছে এই গোচৰ বিজেপি সভাপতি ভৱেশ কলিতাৰ মগজুৰ বিকৃতি হৈছে বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ মিডিয়া পেনেলিষ্ট ৰাতুল কলিতাৰ আৰু এই বিষয়টো সন্দৰ্ভত মহান আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণৰ আশ্বাস প্ৰদান কৰিছে বুলি মন্তব্য ৰাতুল কলিতাৰ মানে এটা শব্দত ক'ব লাগিলে আচলতে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই বহুদয় মানসিক ভাৰসাম্য হেৰাইছে আৰু সেইকাৰণে তেখেতে প্ৰলোভনৰ ৰাজনীতি বা ধমকিৰ ৰাজনীতিৰ আশ্ৰয় লৈছে যোৱাকালি 19 ছেপ্টেম্বৰৰ দিনা ৰঙিয়াৰ দীপ্তেশ্বৰী ৰাজহুৱা হৰিমন্দিৰত এখন বিজেপিৰ সভা আছিলে আৰু সেই ৰাজহুৱা সভাত তেখেতে মহিলাসকলক উদ্দেশ্যি কিছুমান তেখেতে ধমকি সুলভ কথা প্ৰলোভনৰ লগে লগে ধমকি সুলভ কিছুমান কথা কোৱা পৰিলক্ষিত হৈছে তেখেতে কৈছে যে বিজেপিৰ সদস্য ভৰ্তিৰ কাৰণে বিশেষ যি নম্বৰ তেওঁলোকে মিছ কলৰ বাবে দিয়া হৈছে সেই মিছ কলটো কৰাটো বাধ্যতামূলক আৰু মিছ কল কৰি যি চাৰ্টিফিকেট পাব সেই চাৰ্টিফিকেটখন অৰুণোদয়ৰ 1250 টকা ল'বৰ বাবে মেণ্ডেটৰী শব্দ তেখেতে প্ৰয়োগ কৰিছে মানে মেণ্ডেটৰী মানে এনেকুৱাকৈ ক'ব বিচাৰিছে যিবিলাকে বিজেপিৰ সদস্য হ'ব তেওঁলোকেহে অৰুণোদয়ৰ পৰা 1250 টকা পাব মেণ্ডেটৰী শব্দ আমি এইটোৱে বুজি পাওঁ আৰু যদি কোনোবাই যদি বিজেপিৰ সদস্য নহয় তেওঁলোকে এই অৰুণোদয়ৰ পৰা 1250 টকা মানে নাপাব বুলি তেখেতে ধমকি দিব বিচাৰিছে সেইকাৰণে মই বিজেপিৰ আজি এই ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ বিৰুদ্ধে আমি প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা এখন FIR দাখিল কৰিছোঁ এইকাৰণে যে ৰাইজৰ স্বাৰ্থত আঘাত কৰিবৰ পৰা ভৱেশ কলিতাৰ ক'ত ধৃষ্টতা পালে সেইখিনি কথা সুধিব পাৰিছোঁ।